নমস্কাৰ। পাঠ কৰিবলৈ লৈছো ৰৌশন আৰা আহমেদৰ কবিতা অসমাপ্ত পাণ্ডুলিপি। তোমাৰ গীতৰ সুৰবোৰে, তোমাৰ গীতৰ কথাবোৰে আমাৰ হৃদয়ৰ কোঠালিয়ে কোঠালিয়ে অনন্ত আভা বিলাই বিলাই। ৰাভা, তুমি আছা সঁচাই জীয়াই। অসমৰ তিলাই তিলাই, ৰূপালী ডিঙাই ডিঙাই, কৃষক শ্ৰমিকৰ তপ্ত শিৰাই শিৰাই। ৰাভা, তুমি আছা সঁচাই জীয়াই। পিঞ্জৰা ভাঙিব বিচৰা তোমাৰ গীতবোৰ ঠেকা খাই খাই উফৰি উফৰি আহে সদায়। কাঠ বুকুৱাসকলৰ হৃদয়ত নেপায় এধানি ঠাই। ৰাভা, তুমি আছা সঁচাই জীয়াই, তুমি আছা সঁচাই জীয়াই। ন্যস্ত স্বাৰ্থৰ ধাম খুমীয়াত আজি তুমি আছা নীৰৱে শুৱনি কৰি কেৱল কেৱল ৰভা ঘৰত। এৰা এৰা ৰাভা, তোমাৰ জীৱন এক অসমাপ্ত পাণ্ডুলিপি। ৰাভা, তোমাৰ জীৱন এক অসমাপ্ত পাণ্ডুলিপি। ৰাভা।